কেতিয়াবা যদি চকুত কাপোৰ বান্ধি কেতিয়াবা ওলোটাকৈ গছত ওলমি হাত ভৰি আঁঠু কিলাকুটি মুঠতে শৰীৰৰ প্ৰায় সকলো অংগৰে ছবি আঁকিব পাৰে। একে সময়তে নখনকৈ ছবি নিমিষতে আঁকি পেলাব পাৰে। কোনো হীন দেৰি নোহোৱাকৈ একে সময়তে একে বহাতে মুহূৰ্ততে কত বিখ্যাত অখ্যাত অনেক মানুহৰ হুবহু প্ৰতিকৃতি আঁকিছে এইগৰাকী নৱপ্ৰজন্মৰ প্ৰতিভাধৰে। সৰুৰে পৰা চিত্ৰকলাত অসাধাৰণ প্ৰতিভাৰ পৰিচয় দিয়া ল'ৰাটোৱে ইতিমধ্যে চিত্ৰকলাৰ যোগেদি নিজৰ পৰিচয় দাঙি ধৰিবলৈ সক্ষম হৈছে। সাতটাকৈ ৰাষ্ট্ৰীয় এটা আন্তঃৰাষ্ট্ৰীয় বঁটাৰে সন্মানিত ল'ৰাজন হৈছে ডিব্ৰুগড়ৰ খোৱাঙৰ দীপু বৰা। শেহতীয়াকৈ অসমৰ ছবিগৃহত জুবিন গাৰ্গৰ চিকাৰ ছবিখন ছবিগৃহত চলি থকা সময়তে জুবিন গাৰ্গলৈ অনুৰাগী দীপুৱে আগবঢ়াইছে বিশেষ মৰম। কেটেপা লোৱা জুবিন গাৰ্গৰ ছবি অংকন কৰিলে চিত্ৰশিল্পী দীপুৱে। সামাজিক মাধ্যমত উপলব্ধ হোৱা দীপুৰ ছবি অংকিত হোৱা ভিডিঅ'টো ইতিমধ্যে জুবিন গাৰ্গেও প্ৰশংসাৰে উপচাই শ্বেয়াৰ কৰিছে। অশেষ প্ৰচেষ্টাৰ বলত দীপুৱে এখন কেটেপাৰে জুবিন গাৰ্গৰ হুবহু চিত্ৰ অংকিত কৰি এতিয়া সমগ্ৰ অসমতে চৰ্চা লাভ কৰিছে। আচলতে সৰুৰে পৰা মই আৰ্ট কৰি ভাল পাওঁ আৰু আমাৰ সকলোৰে হাৰ্টথ্ৰব আচলতে জুবিন গাৰ্গ। জুবিন গাৰ্গৰ যি নীতি আদৰ্শ, জুবিন গাৰ্গৰ যি সৃষ্টি, সেই সৃষ্টি আমাৰ সকলোকে আপ্লুত কৰে। আৰু জুবিন গাৰ্গৰ ৰিচেণ্টলি এখন ৰিলিজ হোৱা মুভি চিকাৰ, তেখেতে চিকাৰ মুভিখনত যথেষ্ট সুন্দৰ অভিনয়েৰে সকলোকে আপ্লুত কৰিছে। আৰু মই সেই তেখেতৰ যি চলচ্চিত্ৰখন, সেই চলচ্চিত্ৰখনত আকৃষ্ট হৈ মই তেখেতৰ এখন প্ৰতিকৃতি মই কেপেটাৰে বনাবলৈ চেষ্টা কৰিছিলোঁ। কেপেটাৰে এইটো কাৰণে বনাবলৈ চেষ্টা কৰিলোঁ কাৰণ চিকাৰ মুভিখনত তেওঁ যিসকল দুশ্মন আছিলে সেইসকলক তেওঁ কেপেটাৰে আক্ৰমণ কৰিছিল। মই কেপেটাৰৰ যে সৃষ্টিৰ কাৰণ হ'ব পাৰে মই তাৰ এটা চেষ্টা কৰি নিদৰ্শন হিচাপে চেষ্টা কৰিলোঁ। মই ইয়াৰ আগতে জুবিন গাৰ্গৰ মই নাকেৰে আৰু দাড়িৰে প্ৰথমখন বনাইছিলোঁ, সেইখনো তেখেতে অফিচিয়েল পেজতে শ্বেয়াৰ কৰিছিলে। তাৰপিছতে মই জুবিন গাৰ্গৰ এখন পৰ্ট্ৰেইট মই দুইটা ভৰি ওপৰলৈ কৰি ৰচিত ওলমি মই বনাইছিলোঁ, তেখেতে সেইখনো ভাল পাইছে আৰু ৰিচেণ্টলি এখন তেখেতে যথেষ্ট ভাল পাইছে। তেখেতে এইকেইদিনতে মোক ষ্টুডিঅ'লৈ মাতিছে, চাওঁচোন আগলৈ কি কি হয়। উল্লেখ্য যে ইয়াৰ পূৰ্বে বহুকেইখন ছবি ব্যতিক্ৰমীৰ ৰূপত অংকন কৰি সমাদৰ লাভ কৰিবলৈ সক্ষম হৈছিল এইগৰাকী দীপু বৰাই। ডিব্ৰুগড় জিলাৰ খোৱাং চাৰিআলিৰ কুশল চন্দ্ৰ বৰা আৰু অমিয়া বৰাৰ পুত্ৰ অসাধাৰণ প্ৰতিভা সম্পন্ন দীপু বৰাই জুবিন গাৰ্গৰ প্ৰতি থকা অগাধ ভালপোৱা প্ৰকাশ কৰিবলৈ নিজৰ হাত বান্ধি ৰছীৰে ওপৰৰ পৰা ওলমি ভৰিৰে আঁকিছিল এখন জুবিন গাৰ্গৰ বৃহৎ প্ৰতিচ্ছবি। ডিব্ৰুগড়ৰ পৰা ৰক্তিম দাসৰ প্ৰতিবেদন, লোকেল 18।